নমস্কাৰ অসম 30 ব্লগছৰ আন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। প্ৰথমতে আপোনালোকক গণতন্ত্ৰ দিৱসৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আজি আমি বাইকাৰ্ছ অফ আসামৰ কেইজনমান মেম্বাৰ ওলাইছোঁ ধেমাজি ডিমৌবুলাই ঠাইটুকুৰালৈ এটা ৰিপাব্লিক ডে' ৰাইড কৰিবলৈ। তাতে আমি আহি আজি দুলীয়াজান বিহুতলি আহি একত্ৰিত হ'লোঁ আৰু ইয়াৰ পৰা এতিয়া ৰাইডটো ষ্টাৰ্ট কৰিম আৰু গৈ থাকোঁতে আপোনালোকক দেখাই যাম কেনেকুৱা লাগিলে। আজি আমাৰ হিমালয়ৰ ছেকেণ্ড লংগেষ্ট ৰাইড হয়। আমাৰ ৰাইডাৰসকল আহিছে, এখন মোৰ বাইক, এখন দাদা এজনৰ R6 আৰু এখন আপোনাৰ ছুপাৰ মিটাৰ 350। আৰু এফালে মাধুৰ্যদা আহিছে, এফালে ভাইটি এজন আহিছে আৰু এফালে হিমালয় সন্দীপদা, এখন পুৰণা হিমালয়খন। ব'লক তেতিয়াহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। আমি এতিয়া আমাৰ যাত্ৰা আৰম্ভ কৰিছোঁ, বিহুতলিৰ পৰা ওলালোঁ আমি। এতিয়া আমি অইল মাৰ্কেট পাৰ হৈ বাকী আমাৰ ৰাইডাৰসকল আহি আছে আপোনাৰ তিনিচুকীয়াৰ পৰা, মৰাণ, ৰাজগড় সেইফালৰ পৰা আহি আছে। আমি চবে লগ পাম তেওঁলোকক। বগীবিলৰ চুকাফা তিনিআলিত মিট আপ হ'ব বুলি আমি তেওঁলোকক কৈছোঁ। তাৰপিছত ব'লকচোন গৈ থাকোঁ। আজি বতৰটো ভালেই পাম, ঠাণ্ডা ঠাণ্ডা লাগিছে। আজি পিছে মই ইয়াৰ জেকেটৰ, ৰাইডিং জেকেটৰ ভিতৰত এটা লাইনাৰ কিনি লৈছোঁ। আজি ঠাণ্ডা ইমান নেপাম, সেইদিনাখন লখিমপুৰ যাওঁতে যথেষ্ট ঠাণ্ডা পালোঁ, সেই দেখি মই লাইনাৰ এটা কিনিব লগা হ'ল। আজি ঠাণ্ডাটো ইমান বুকুত নাই লগা। আহি আমি টিংৰা তিনিআলি পালোঁহে। টিংৰা তিনিআলিত আমি আহি গোটেইখনে চাহ খাম বুলি ভাবিলোঁ। এতিয়া দেখিলোঁ যে এটা ৰিপাব্লিক ডে' মাৰ্চ চলিছে। আপোনালোককো দেখাওঁ, এইখিনি আমাৰ বাইক। আমি ইয়াতে চাহ খাবলৈ ৰখিছোঁ টিংৰা তিনিআলি। আৰু এতিয়া ভালে লাগিছে, আজি ৰিপাব্লিক ডে' ৰাইড এটা গৈছে। আমি চাহ খাই টিংৰাৰ পৰা আহি এতিয়া লাহোৱাল পাইছোঁহে। তিনিচুকীয়াৰ পৰা দুই এজন ৰাইডাৰ অহাৰ কথা আছে, দুজন নে এজন আহিছে, তেওঁকো লগ কৰোঁ আৰু জাৰ্ণিটো আগবঢ়াই যাওঁ। এতিয়ালৈকে ৰাইডটো ঠিকেই আছে আৰু দুই এজন পিছত থাকি আহিছে, মই কিন্তু অলপ স্পীডত আহিছোঁ। আহি সোনকালে ডেষ্টিনেশ্যন পোৱাটোৱে ভাবোঁ বাৰু। এতিয়া গৈ থাকোঁচোন, লাহোৱালত কোনোবা এজন লগ পোৱা কথা আছে, তেওঁকো দেখোঁ আপোনালোকক। আহি আমি এতিয়া বৰ্তমান চুকাফা তিনিআলি পালোঁহে। সৌৰভদা আহি পালে ডুমডুমাৰ পৰা আৰু আমি ইয়াতে ৰখি অলপ কিবা খাই লওঁ বুলি ভাবিছোঁ। তাৰপিছত আৰু মৰাণৰ পৰা দুই এজন আহি আছে, তেওঁলোক আহক, তাৰপিছত আমি দেখাম। আমি ৰুটি খালোঁ আৰু আণ্ডা, চাহটো খোৱা নহ'ল। এতিয়া লাহেকৈ ওলাই দিওঁ, গৈ ডাইৰেক্ট আমি ডিমৌতহে ৰখিম চাগে। আৰু এজন আহিবলৈ অকণমান ৰখি আছোঁ, মৰাণৰ পৰা আহি পোৱা নাই, তেওঁ আহি পালে আমি ওলাই দিওঁ। আমি চুকাফা তিনিআলিৰ পৰা ওলাই আহি এতিয়া আমি বগীবিল পাইছোঁহে। যথেষ্ট ঠাণ্ডা হাৱা মাৰিছে, তেতিয়াও বাইক চলোৱা এটা মজা বেলেগ। সেই আমাৰ গ্ৰুপৰ মেম্বাৰছ আগত গৈ আছে, আগত চাৰিজন আছে, পিছফালে দুজন আৰু আছে। আমি এতিয়া বগীবিল উঠিমেই। এতিয়া ক'বলৈ গ'লে এইটো চাগে মোৰ প্ৰথম গ্ৰুপ ৰাইড, মই প্ৰায় চলোৱেই যাওঁ। এবাৰ গ্ৰুপত আহি যথেষ্ট ভাল লাগিছে আৰু বাইকাৰ্ছ অফ আসামৰ যিমানখিনি মেম্বাৰছ আছে যথেষ্ট ভাল, আৰু তেওঁলোকৰ লগত ৰাইড কৰি যথেষ্ট মোৰ ভাল লাগিছে। আশা কৰোঁ ফিউচাৰত কিছু ৰাইড তেওঁলোকৰ লগত কৰিবলৈ সময় ওলাব পাৰোঁ।
আমি বগীবিল চেক গেট পাইছো এটা এন্ড গাড়ি বিলাক চেকিং কৰে কিন্তু বাইক বিলাক চেকিং নকৰিব সাগে আমাক যাব দি দিলে বগীবিলৰ ওপৰত আজিকালি অকণমান চেকিং কৰা হৈছে কেলেকি বহুতখিনি ল'ৰা যিবিলাকে বাইক লৈছে তেওঁলোকে নিয়ম নীতিবিলাক ফ'ল' নকৰে ৰাছ ড্ৰাইভিং কৰাৰ কাৰণে এক্সিডেণ্ট হোৱাৰ চান্সেছ থাকে সেইকাৰণে পুলিচে বাটত ৰখাই অলপ সকিয়নি দিয়ে বগীবিলৰ ওপৰত আহি পাইছোঁহে আজি ক্লাইমেটটো ডাৱৰীয়া ডাৱৰীয়া বতৰত চলাই বেয়া লগা নাই আশা কৰোঁ অলপ দেৰি পিছত ৰ'দটো ওলাব বুলি মোৰ আগে আগে গৈ আছে পুৰুদা ফ্লেগ লগাই ময়ো লগাইছিলোঁ ফ্লেগখন খালি মোৰ এৰ খাই যোৱাৰ কাৰণে সন্দীপ দাক দি দিব লগা হ'ল মই লগাব মোৰ বাইকত লগাবলৈ অলপ অসুবিধা হ'ল কিন্তু মই আগত এখন লগাই লৈছোঁ কিন্তু বতাহে সেইখনো উৰুৱাই আছে বলক এতিয়া ডাইৰেক্ট আমি নেক্সট ষ্টপেজ ক'ত লওঁ তাত ৰখামগৈ আমি বগীবিল পালোঁহে বগীবিলত আমি আপোনালোকে ৰখিছোঁ অলপ ফটো চটো মাৰিব নেকি আৰু মাটিত কেনেকুৱা লাগিছে ভাল লাগিছে ঠাণ্ডাটো আজি বহুত বুৰ্দা কেনেকুৱা ভাইটি কেনেকুৱা লাগিছে আমাৰ ৰাইডিং কাপল দাদা কেনেকুৱা মজা লাগিছে না বঢ়িয়া লাগিছে খুব ভাল লাগিছে এটা ডেষ্টিনেশ্যনটোত যোৱাহে কথা আৰু ন টাৰ্ণিং এটা পাইছোঁহে এইফালে আপোনাৰ লিকাবালি যায় আৰু চিধা আপোনাৰ ডিমৌ চিমেণ্ট চাপৰি তাৰপিছত পাছিঘাট অৰুণাচল এইটো ৰাস্তাই ওলাই যায়গৈ এইফালে আপুনি লেফ্ট হেণ্ড ছাইডে যিটো দেখাইছিলোঁ সেইফালেও যাব পাৰে কিন্তু এইফালেদি ৰাস্তাটো অলপ ভাল লিকাবালি ফালে আপোনাৰ ৰাস্তাটো বৰ ভাল নহয় এইটো ৰাস্তা এতিয়া ফ'ৰ লেন বনি আছে তাৰপিছত অৰুণাচললৈ কানেক্টিভিটিটো যথেষ্ট ভাল হ'ব ইয়াৰ পৰা ৰাস্তা আপোনাৰ পাছিঘাটলৈকে ধুনীয়া পাছিঘাটৰ পৰা আলুলৈকে যিটো ৰাস্তা সেইটো বৰ সুবিধাজনক নহয় তাৰপিছত যিখিনি আছে আলুৰ পৰা মেচুকালৈকেতো 180 কিলোমিটাৰ্ছ আপোনাৰ বেয়া আজি আমি ধেমাজি ডিমৌলৈ আহিছোঁ ধেমাজি ডিমৌ পিকনিক স্পট এটা আছে তাত চাওঁ কিবা যদি খাবলৈ আছে তাত খাম নহ'লে আহি ঘূৰি আপোনাৰ লিকাবালিত খাব লাগিব আমাৰ লগৰখিনি আগবাঢ়ি গ'ল দুজন থাকি আহিছিলে এইডোখৰতে তিনিআলিতে ৰখিলোঁ তিনিআলিত ৰখি এতিয়া তেওঁলোক আগবাঢ়ি গৈছে মই লাহে লাহে গৈ আছোঁ ব'লক এতিয়া ডাইৰেক্ট ডিমৌত লওক মেইন ৰাস্তাৰ পৰা অলপ সোমাই আহিব লাগে সোমাই আহি এইডোখৰতে কিবা টিকেট কাটিব লগা বুলি কৈছে টিকেট কাউণ্টাৰ আছে যিহেতু ডিমৌটো এটা পিকনিক প্লেচটো সেইকাৰণে ইয়াতে টিকেট কাটিব লাগে বুলি কৈছিলে এতিয়া আমাৰ কথা বতৰা চলি আছে কি হয় এতিয়া moments later টিকেট কাউণ্টাৰ নহয় এইটো লোকেল টেক্স বৰ ধুনীয়া জেগা এটুকুৰা দেই মেইন স্পটটোলৈ অকণমান জেগা টাইম আছে পামগৈ এতিয়া ধূলি ধূলি
মই পিছে পিছে গৈ আছো কাৰণে ঢুলি খাইছো এতিয়া এখন বাইক লোৱাৰ মজাটো পাইছো আজি গমেই নাপায় আপোনাৰ গাঁত গোট বিলাক যিমানে বালি নহওক কিবা নহওক একো গমেই নাপায় বহুত কমফৰ্টেবল হয় বহুত কমফৰ্টেবল অফ ৰোডততো আৰু বেছি কমফৰ্টেবল কাৰণ বডিত একো ঝাটকাই নাপায় এইটো কাৰণে এনেকুৱাই আৰু গৈ থাকিব লাগিব মানুহে পিকনিক খাবলৈ আহে এইটো জেগাত আজি চাগে মানুহ কিছুমান আহিছে পিকনিক খাবলৈ গৈ স্পটৰ ফুটেজখিনি দেখাম আকৌ অলপ দেৰি আহি সিহঁতে ৰখালে আকৌ টিকেট লাগে বোলে স্পটটো চলে যোৱা ৰাস্তাটো যথেষ্ট বেয়া এইডোখৰ হ'ল আপোনাৰ ধেমাজি ডিমৌ নদী এখন আছে আৰু কাষতে বহি মানুহবিলাকে পিকনিক খাই জেগাটুকুৰা খোলা জেগা তাতে বালি চকা শ্লিপ কৈছে মোৰ এ বি এছ অন আছে চব মানুহে ইয়াত পিকনিক খায় আচলতে ইয়াত টেক্সটো লয় মানে এই লেতেৰা পেতেৰা কৰি থৈ যায় যে সেইটো কাৰণে চাগে তেওঁলোকে পইচা লয় আমি পালোঁহে জেগা ইয়াতে অলপ দেৰি ৰখিম বলক বলক আগলৈ যাওঁ আহক আমি ধেমাজি ডিমৌ পালোঁহে ইয়াত চবে পিকনিক খাই আছে আমি আহি আমি বাইককেইখন পাৰ্কিং কৰি এইডোখৰতে অলপ ৰখোঁ আৰু কিবা আমি বিস্কুট চিস্কুট লৈ আহিছোঁ চানা লৈ আহিছোঁ অলপ খাই বৈ কিবা ওলাই যাওঁ এইখিনি আমাৰ বাইকখিনি বাইকবিলাক ইয়াতে ৰাখিলোঁ এইখন নদীখন মানুহবিলাকে ইয়াত পিকনিক খাই আছে এইখন এখন হেংগিং দলং আছে দেখি পাইছেন নাই ধেৰ মানুহ বৰ ধুনীয়া এটা লোকেশ্যন ইয়াৰপৰা তাৰপৰা আমি গুচি আহিলোঁ আহি এডোখৰতে লাইন আপ কৰি আমি ফটো অলপ খেচি লৈছোঁ ডিমৌৰ পৰা ঘূৰি আহি আমি এতিয়া লিকাবালিৰ ফালে আহিছোঁ এতিয়া চিলাপথাৰ পামহে চিলাপথাৰ সোমালোঁ আৰু চিলাপথাৰৰ পৰা তাৰপিছত কোনোবাখন ৰিজৰ্টলৈ গৈছোঁ তাতে টাইমো হৈ গৈছে খানাটো খাই লোৱা যাওক তাৰপিছত অলপ ৰেষ্ট লৈ আমি দুলীয়া জানো ৰিটাৰ্ণ হৈ যাম বাকী আৰু এটা পাৰ্টি আহিছিলে আমাৰ গাড়ী লৈ আহিছে তেওঁলোকো ৰিজৰ্টখনত ৰখিছে মই ৰিজৰ্টখন দেখাম আপোনালোকক গৈ কিনে এতিয়া মই নামটো ধৰিব পৰা নাই কি নাম আছিলে জানো বলকচোন গৈ থাকোঁ এতিয়া আমি চিলাপথাৰ টাউনৰ মাজে মাজে গৈ আছোঁ চিলাপথাৰ টাউন পাৰ হৈ আপোনাৰ লিকাবালি পায় এই লিকাবালিতে এইটো এইফালেদি হৈও আপুনি অৰুণাচল যাব পাৰে লিকাবালি গেট আৰু অৰুণাচলৰ বাইকবিলাক চলাবলৈ ভয়ে লাগে কিছুমান মানুহে ছিগনেল টিগনেল নিদিয়াকৈ সোমাই দিয়ে ব'লক এতিয়া ডাইৰেক্ট ৰিজৰ্টত লগ পাম ফাইনেলি
ride-tu samapta koribo loisu aji godholi hoi gol etia 8ta bajile ghor paunte paunte etia ami lahawalot asilu ei dibrugor lahawalo jogmohonote saha okoman khai lolu tar pisot etia ami right hand hoi ami goi thakun Saurabh dak bye bye kolu aru Saurabh da dumduma jaboge aru ami gote hoba ami dulia jan jamge ite video tu bhalke sabo bhal pale like share comment subscribe kori jabo aru video ahi thakibo Mazhe mazhe, aji demo video bilak, demo footage bilak sabo, alam offroading or footage olobo dim, keno kala gila janabo, aro aji potom ride bikers or batsamo logot, gute member kin logot bo, jotesto bhal lagile, itia. Aro ek ghonta lagibo ghor pam geo tete hale thoisu ako lok pam bye bye good night